কাম বেক টু মাই ইউটিউব চেনেল কমলপৰ। মানে সৰু সুৰা আৰু ৰেলৱে কাম এটা কণ্টেকতে সোমালোঁ আৰু ক'ম বাৰু কেতিয়াবা পিছত। তাকে চাওকচোন ৰেলৱে কলনীৰ লাইফনো কেনেকুৱা হয়, তাকে ৰুমটো এটা দিওঁ বুলি বনালোঁ ভিডিঅ'টো। চাওকচোন ৰাস্তাবিলাক ইমান ধুনীয়া কৰি থৈছে, মানে ৰাস্তা মানে কি আৰু গোটেই চৌপাশটোৱে ধুনীয়া লাগিছে দেখিবলৈ, ইমান চফা কৰি থৈছে। ইয়াত এটাই ভাল লাগে আৰু গোটেই ঘৰবিলাক ছেম আৰু দেখিবলৈ একেই। চাওক না কি ধুনীয়া ঠাই, ভাল লাগিছে চাগে। আৰু আমি সৌটো ৰুমতে থাকোঁ আৰু এতিয়া তলত, কিন্তু বলকচোন ভিতৰখন চাই আহোঁ। বলক পদূলি ফালে সোমাই যাওঁ আৰু মোৰ বসন্তী এইফালে থিয় কৰি থৈ দিছোঁ আৰু কিনাৰতে। হাই বসন্তী, লগৰটোৱে দেৱালী মানিলে চাগে দেই। এইখন প্ৰথম দৰ্জা, এইফালে বান্দা এডোখৰ আছে সৰুকৈ, সোমাই যাওঁ। এইফালে আৰু জানে আমাৰ ল'ৰাৰ ৰুম কেনেকুৱা হৈ থাকে, য'তে ত'তে কাপোৰ চাপোৰ মেলা আছে আৰু ইগন'ৰ কৰক। মই মানে জাষ্ট এনেই আৰু দেখাইছোঁৱে ৰেলৱে কোৱাৰ্টাৰবিলাকনো কেনেকুৱা হয়। এইফালে সোমাই যাওঁ এতিয়া। এইটো মানে বাথৰুম আৰু গা চা ধুব পাৰি, কাঁহী বাতি ইয়াতে ধুব পাৰি, বাচন চাচন। আৰু পানীটো ঠিকে আহি আছে। তাৰপৰা টয়লেটটো চাই আহোঁগৈ। এই বাদ দিয়ক, নাচাওঁ, লেতেৰা হৈ আছে মানে অকণমান। মই চাই আহিলোঁ। এইফালে এবাৰ কিটচেনটো দেখাই দিছোঁ আপোনালোকক। কিটচেনটো চাওক, গেছ নাই, এখন কি হিটাৰ নে কি বুলি কয় আৰু সেনেকৈ। আৰু অকণমান লেতেৰা হৈছে। এইফালে কিবাকিবি ওলমা আছে, এইফালে মানে তেল নিমখ কিবাকিবি থোৱা আছে আৰু বস্তুবিলাক। আৰু এবাৰ আমাৰ শুৱা ৰুমটো দেখাই দিছোঁ। লগতো শুই আছে, টোপনি ধৰিছে বোলে, তাৰ নাইট ডিউটি আছিলে। তাৰপিছত এইফালে কাপোৰ কানি কিবাকিবি থৈ দিছোঁ আৰু এইফালে মেলা আছে কাপোৰ। এইফালে ওপৰত কাৰ্টুন এটা আছে আৰু ৰংটো ভাল লাগিছে দেই, পিংক কালাৰ কৰি দিছে। তাৰপিছত জুম কৰি দিছে, ৰ'ব, এইটো শুই আছে। তাৰপিছত এই তেনেকৈ আৰু এইফালে চাৰ্জাৰ তাৰ্জাৰ ওলোমাই থৈ দিছোঁ। আৰুনো কি দেখাম, এয়া আৰু ৰেলৱে কোৱাৰ্টাৰ। সন্ধিয়া হ'লগৈ, এইফালে কণী বইল কৰি লৈছোঁ আৰু ওলাই গৈছিলোঁ এনেই, কণী দুটামান লৈ আহিলোঁ। চিটি মাৰিলে এইফালে, মাৰিলে নমাই দিব লাগিব। তাৰপিছত অফ কৰি দিলোঁ, এয়া হৈ গ'ল। লগতে জলকীয়া খুন্দিলে। তাৰপিছত মই এইফালে পিঁয়াজ আৰু বিলাহী কাটি ল'লোঁ, আলু চালু নিদিওঁ, কণী কাটি ল'লোঁ। তাৰপিছত এতিয়া ফ্ৰাই কৰিব লাগিব। কণীকেইটা ফ্ৰাই কৰিবলৈ অকণমান টাইম চিলেক্ট কৰি দিছোঁ, চাই লওকচোন কেনেকুৱা লাগে। একদম ধুনীয়াকৈ চব মানে গ্ৰেভি কৰিম আৰু অকণমান গ্ৰেভিটো বনাবলৈ অকণমান ধুনীয়া চব মিক্স কৰি লৈছোঁ। এইডোখৰ বাৰু মই অকণমান ভইচ অভাৰ কৰি দিছোঁ আৰু চাই লওকচোন। তাৰপিছত ইয়াৰ পিছত বিলাহীখিনি দি দিম ধুনীয়াকৈ। বিলাহীখিনি সিজিলে আৰু গ্ৰেভিটো হৈ কিনে কণীখিনি দি দিম। ধুনীয়াকৈ বিলাহীখিনি ভাজি লওঁ, এতিয়া গ্ৰেভিটো হৈ লওক। তাৰপিছত কণীকেইটা দি দিম আৰু ভাজি লওঁ। এতিয়া ঢাকি দিওঁ অকণমান দেৰি, তাৰপিছত উলিয়াই আৰু গ্ৰেভিটো যেতিয়া হ'ব তাৰপিছত কণীকেইটা দি দিম। আমাৰ গ্ৰেভি প্ৰায় ৰেডি হৈ গ'ল, এতিয়া কণীকেইটা দি দিওঁ। বৰ ধুনীয়াকৈ দিছে দেই, দুটাৰ কাৰণে 4টা কণী, একদম টিপটপ। আৰু মিক্স কৰি দিওঁ এতিয়া ধুনীয়াকৈ, মিক্স কৰি অকণমান দেৰি থৈ দিওঁ। চাওঁ, খুলি চাওঁচোন কি হৈছে এতিয়া, কেনেকুৱা বনিছে। ৱাও, বৰ মজা বনালে দেই। আমি ভাতটো খাই লওঁ, তাৰপিছত একেবাৰে বিচনাতে লগ পাইছোঁ। লগৰটো ডিউটি যাব এতিয়া, 10টা বজাৰ পৰা আছে তাৰ নাইট আছে। লগৰটো গ'ল, ভাত পানী খালোঁ দুটাই ধুনীয়াকৈ। তাৰপিছত তাৰ 10টা বজাৰ পৰা ডিউটি আছে। এতিয়া ৰুমটোত অকল মই আছোঁ আৰু মোৰ মাথাটো অকণমান বিষা লাগিছে। তাকে শুই থাকোঁ বুলি ভাবিছোঁ আকৌ। প্ৰায় 10টা মানে বাজিব হ'ল। আজি যদি ভিডিঅ'টো কি দিব পাৰিলোঁ নাজানো। যদি কিবা অকণমান ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবটো কৰি দিব। তেতিয়াহ'লে বাই বাই, গুড নাইট। মই মাথাটো বিৰাট বিষাইছে অকলে আৰু এতিয়া শুই থাকিব লাগিব। কালি মানে মাথা বিষত একেবাৰে জোচ চোচ নোহোৱা হৈ থাকিলে আৰু কি ক'ম, বেয়া চেয়া নাপাব আৰু একেবাৰে মাত নোলোৱা হৈ গ'ল। আৰু যদি ভিডিঅ'টো কিবা অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবটো কৰি দিব প্লিজ।